যোনদিনাখন মই দেলহিত চাৰে সাতশ ৱৰ্ল্ড ৱাইড ট্ৰেইডাৰ্চৰ ভিতৰত আছিলোঁ আৰু নৰ্থ ইষ্টৰ এজনো নাছিলে সেইদিনাখন মই ধৰি লৈছোঁ মই অসমৰ মানুহক শিকামেই যাৰ এডভাঞ্চ হিচাপে বহুত কিবাকিবি শিকিবলৈ মন যায় ক'ৰ্চত আহক নহ'লে ইউটিউবত শিকক যি পাৰে পইচা নাই বুজি পাইছোঁ দিছ ইজ বুজাব নোৱাৰোঁ এইখিনি এই উল্টা উল্টা কমেণ্ট কৰিব মানে ডিমাণ্ডটো বেয়া হৈ যায় আপোনালোকৰ আকৌ মাছ কৰোঁ আপোনালোকৰ সকলো ভালেই আছে কালি দিয়া ছুপাৰ লেভেলৰ গৈ আপোনালোকে আজি ট্ৰেড কৰি কিমান টকা কি উপাৰ্জন কৰিলে তলত কমেণ্ট কৰিবলৈ নাপাহৰিব কাৰণ এই কমেণ্ট মই নিজে পাৰ্চনেলি পঢ়োঁ আৰু মানে বহুত বেছি মটিভেশ্যন হয় যে আপোনালোকৰ মানে ডেইলি এই এভেল এচেছ আৰু ছুপাৰ লেভেল দি গৈ থাকোঁ যিমান যি দিনটো বিজি থাকেও এইটো বস্তু কেতিয়াও পৰাপক্ষত মই এভইড নকৰোঁ আৰু নেপাহৰোঁ ঠিক আছে আৰু এতিয়া আপোনালোকক এইটো কথাও কওঁ যে কালি মই ভিডিঅ'ত কৈছোঁ মোৰ মাৰ্কেটত যদি ব্ৰেছ পেটাৰ্ণ বনায় যদি তলৰ পৰা যায়গৈ ফৰ্টি পাৰ্চেণ্ট ৰিকভাৰী ফৰ্টি ফিফটি পাৰ্চেণ্ট ৰিকভাৰী কৰিব পাৰে এপ্ৰক্সিমেটলি একজেক্টলি ছিক্সটি পাৰ্চেণ্ট ৰিকভাৰী কৰি থৈ গ'ল ঠিক আছে আৰু তাৰ ওপৰত ব্ৰেইছ কৰি কিছুমান লেভেল তৈয়াৰ কৰিও ট্ৰেইড কৰা হ'ল গোটেইখিনি ইন ডিটেইল ইংলেজেছ দেখুৱাম বহুতে কয় মই ইয়াত মেথছ পঢ়াইছোঁ নে কিমান পঢ়াইছোঁ সেন পঢ়াইছোঁ আজিৰ মেথছো বুজাম দেখাম একজেক্টলি মেথছ কেনে কাম কৰে আৰু আমাৰ মাৰ্কেটৰ ভাষাত মই তাত মাৰ্কেট ষ্ট্ৰাকচাৰ বুলি কওঁ ঠিক আছে এতিয়া আমি আমাৰ এনালিচিছলৈ যাওঁ প্ৰথমে আপোনালোকক মই যোনটো মোৰ একদম ৰিয়েল বেচিক যোনটো এনালিচিছ থাকে ছুপাৰ লেভেলখিনি আন টিটোৱা আছে নেক্সট ফাৰ্ষ্ট কেণ্ডেল ফাৰ্ষ্ট কেণ্ডেল আমাৰ ফোনটো আছিলে আমাৰ ফাৰ্ষ্ট কেণ্ডেলৰ আজিৰ এইটো ফাৰ্ষ্ট কেণ্ডেলক ফিফটি পাৰ্চেণ্ট লেভেল তাত ৰেডি কৰিলোঁ কালি যোনটো য'ৰ পৰা পৰিম বুলি আপুনিও কৰিছিলে আৰু লাষ্ট যোনডোখৰলৈকে পৰিলে তালৈকে ধৰি আপোনাৰ লেভেল আহি যে কোৱা দেখোন আপোনালোকে চাব এতিয়া অলপ ড্ৰোঙত কৰি লওক ইয়াত দেখা পাব কালি নতুন দেখোন কৰিব লৈছিমেই চব কালি এইডোখৰ পৰাই পৰিবলৈ আৰম্ভ কৰিলে কণ্টিনিউ আছে এই ফলটো কৰিলে আৰু তাৰ ফৰ্টি পাৰ্চেণ্ট ৰিক'ভাৰী কৰি আৰু অকণ এক্সট্ৰা পমেণ্টাম দিলে ঠিক আছে সেই এক্সট্ৰা প'মেণ্টাম দি ইয়াত ফল হৈ গ'ল ঠিক আছে পূৰা এজ পাৰ যেনেকৈ মই কৈছোঁ ঠিক আছে একজেক্টলি তেনেকৈ ইয়াত কাম কৰিছে ইয়াত আমি ক'ত ট্ৰেড ফ্ৰেড কৰিব পাৰোঁ আৰু কেনেকৈ কৰিব পাৰোঁ আৰু কিমানটো কি টাৰ্গেট হ'ব একজেক্টলি আপোনালোকক দেখুৱাম ইয়াত চাওক এতিয়া ইয়ার এক্সেক্টলি কেণ্ডেল ষ্টিক সাইকোলজি বলুন কেণ্ডেলে আমাক বহুত কথা কৈ যায় আৰু এইটো মনে কাজে ইয়াৰ ইয়ার রেডিং কিনা ফর্মুলা আছে ইট ইজ অনলি বিকজ অফ দ্য এক্সপিৰিয়েঞ্চ যোনটো এই মাৰ্কেটত থকাৰ বাবে কিছুমান বস্তু গম পোৱা যায় ঠিক আছে আর প্রাইজ একশন স্টাডিং ক্লিয়ার ইয়স ফার্স্ট কেন্দ্র হাই ল মাৰ্ক কৰিলোঁ ফাৰ্ষ্ট কেণ্ডেল ফুল্লি বলিছ হয় বহুত বলিচ কেন্ডেল বহুত বলিষ্ট পূৰা ফ বডিক গ্ৰীণ কে মানে চ' এইটো এটা সময়ত ৰেড আছে ই উঠাই লৈ একদম পূৰা ফুল বডি গ্ৰীণ কেণ্ডেল ঠিক আছে চ' ফাৰ্ষ্ট কেন্দেল বনিছ তাকো ফাৰ্ষ্ট কেন্দেলটো ছাপৰ্ট কৰিব ল'লে কালিৰ ক্লজিং পইণ্টৰ পৰা ল'লে বহুত ইম্প'ৰ্টেণ্ট কথাটো এইটো নেক্সট নেক্সট কেণ্ডেলটো বনিলে সেইটো ৰেড কেণ্ডেল বনিলে আৰু ফাৰ্ষ্ট কেণ্ডেলৰ হাইটো ব্ৰেক কৰিব নোৱাৰিলে ছেকেণ্ড কেণ্ডেল গৈ ইয়াৰ ফিফটি পাৰ্চেণ্টক ব্ৰেক কৰিলে কিন্তু ব্ৰেক কৰিলে বুলিয়ে আমি নলওঁ নেকি ইয়াত কিয় নহ'ম কিয় বিকজ এইটো এনেকুৱা নহয় যে আমি আগৰ লাষ্ট দৰ দিনটো এনে আমি লৈ লৈছিলোঁ ইয়াৰ সেইটো উচিত নহয় বিকজ ইয়াৰ চিনেৰিয়াটো কমপ্লিটলি বেলেগ হয় বস্তুটো বুজিব চেষ্টা কৰে ইয়াৰ চিনেৰিয়াটো কি হৈছে কালি ইমানখিনি পইণ্ট ওপৰৰ পৰা তলৰে পৰিলে পৰি মেলি যদি সি এইডৰ ইমান পৰাৰ পিছতো ৰাতিপুৱা যদি ওপৰত খোলকাইছত ৰাতিপুৱা প্রথম ট্রেনে পদে যদি ভুইস দেখুৱাইছে প্লিজ আন্ডারস্ট্যান্ড দ্য সাইকোলজি অফ দ্য অপারেটরটি অফ দ্য মাইন্ডসেট যেডি প্লেনিং করেছে বুঝি পালে ফার্স্ট ইয়ে বহুত বস্তু ইন্ডিকেট করে এই বস্তুটো স্টাডি কৰক এই বস্তুটার এনালিচিজ কি ধৰণে মই পেন আপ ঠিক আছে ওকে ইয়াত ইয়াত ব্ৰেক ব্রেক এতিয়া এটা কেতিয়া ট্রেড লম মই এই মোমেণ্টত যেতিয়া মার্কেট চলি আছিলে মই মাইন্ডেড কি ভাবিস আপনার ক যিহেতু কানি এডোখৰ পৰা চাপৰ উভতা মই দেখুৱালে আজি ওপৰ কোল খালৈ মানে মাৰ্কেটে এডোখৰ বলিষ্টিকুৱাইছে মে বি এডোখৰ কোনোবা হেভি বায়াৰ আছে ইয়াত এতিয়া অ'কে মই কেতিয়া তললৈ ট্ৰেড প্লেন আপ কৰিম যদি মোৰ এই ক্লজিংটো ভানে প্ৰথম কথা এই ক্লজিং পইণ্টটো ভাঙিব লাগিব আৰু এই ল' পইণ্টটো ভাঙিব লাগিব তেতিয়াহে মই ইয়াত ট্ৰেড ওলাম ৰাতিপুৱাই নমেণ্ট কথাই কৈছোঁ পিছবেলা কেতিয়ালৈক সেইটো কোৱা নাই মই ফাৰ্ষ্ট কেণ্ডেলটোৰ ল'টো ইভাগে মই নেক্সট কেণ্ডেল যোনটো আছিলে ভাঙি দেখুৱাইছিলে কিন্তু একজেক্টলি ক্ল'জিং দিব নোৱাৰিলে ইয়াৰ পৰাই ছাপৰ্ট লৈ গৈ একে চাতে একদম গ্ৰীণ কেণ্ডেল বনিলে কেনেকুৱা গ্ৰীণ বনিলে কালিৰ ল'ৰ পৰা চাপৰ্ট ল'লে ফাৰ্ষ্ট কেণ্ডেলৰ ল'ৰ পৰা ছাপৰ্ট ল'লে ফিফটি পাৰ্চেণ্ট ব্ৰেক কৰিলে তিনিওটা কেণ্ডেলৰ হাই মাৰিলে ইয়াতকৈ বেছি লজিক আৰু কি লাগে তাৰ উপৰি এছ এল হাণ্ডিঙৰ লজিকটো হিচাপে ওপৰে যাব লাগিছে ইয়াত এটা মেমৰিন দাম তাৰ উপৰি কালি ভিডিঅ'ত মই কৈ থৈছোঁ যাবই লাগে ফৰ্টি পাৰ্চেণ্ট ল'লে ইয়াত আছিলে মোৰ ফিফটি পাৰ্চেণ্টৰ লেভেল পাত সেই ছুইংডেলৰ ফিফটি পাৰ্চেণ্টৰ লেভেল পাত ইয়াত যাই এই কেণ্ডেলটো দিলে ইয়াত এটা সৰু ষ্টপ লউজ লৈ ওপৰলৈ মই পেট আপ কৈছোঁ ইয়াত পাইছে লগৰ লগ একজিট বিকজ ইয়াতকৈ মই আশাও নকৰোঁ কেতিয়া ল'লোঁ হয় এপ্ৰক্সিমেটলি ৰেট অফৰ ছিক্সটি পাৰ্চেণ্টৰ লেভেল আছে ইয়াৰ ওপৰত ক্লজিং দিলে ওপৰলৈ টাৰ্গেট টেন আপ কৰি দিব সেইদিনা এটা বেলেগ লেভেল বেলেগ ষ্ট্ৰেটেজি হৈ যাব এটা বেলেগ চিন এৰি দিওঁ ট্ৰেডিং চেটআপৰ ঠিক আছে অ'কে চ' ফাৰ্ষ্ট ট্ৰেডিং আমি ইয়াত টেনআ আপ কৰিছোঁ এপ্ৰক্সিমেট টুৱেণ্টি পইণ্টৰ ষ্টপৰ চল্লিছ পইণ্ট মানৰ এপ্ৰক্সিমেট টাৰ্গেট ধুনীয়া টাৰ্গেট ওৱান কেন দিলা টাৰ্গেট দিছে হৈ গ'ল ইটছ এনা ইটছ ডান টেট নেক্সট নেক্সট ড্ৰেট খুব প্লেন আপ হয় নেক্সট ডেট খুব প্লেন আপ কৰিছোঁ ইয়াত চক ইয়াত যাই দেখিছোঁ ফিফটি পাৰ্চেণ্ট মোক ইয়াতডোখৰত থাকিব পৰা নাই ৰিজেকশ্যন লৈ তললৈ দিলে এইটো এটা কেণ্ডেল সি তললৈ ব্ৰেক কৰি দিলে ঠিক আছে তলে ব্ৰেক কৰি দিলে কিন্তু যিহেতু ইমান বুলিজ প্ৰব্লেমখন দেখুৱালে হয়তো হয়তো মে বি এইটো ৰিফ্ৰেছমেণ্ট হ'ব পাৰে মে বি ৰিফ্ৰেছমেণ্ট হ'ব পাৰে ঠিক আছে তাৰ কাৰণে আমি কনফাৰ্মেশ্যনৰ কাৰণে ৱেইট কৰিলোঁ ই গ্ৰীণ গুচি গ'ল গ্ৰীণ গৈ ছিক্সটি পাৰ্চেণ্ট লেভেলৰ পৰা ইয়াৰ পৰা ৰিজেকশ্যন গৈছে আৰু ইয়াত এটা ছিক্ৰেট প্ৰাইজেকশ্যন আছে মোৰ ষ্টুডেণ্টছখিনিয়ে ভালকৈ মানে এটা ছিক্ৰেট প্ৰাইজেকশ্যন আছে যোনটো কোনো কিতাপত পোৱা বস্তু নহয় মই নিজৰ পাৰ্চনেল অবজাৰভেশ্যনৰ পৰা দিছোঁ এটা হিন্দী দিছোঁ যদি কোনোবা ষ্টুডেণ্টে চাই আছে টুৱেণ্টি ফাইভ টু থাৰ্টি ফাইভ পাৰি ফালে গম পাই যাব মোৰ ষ্টুডেণ্টছসকলে কি কৈছোঁ ঠিক আছে যদি এই লজিকটো লাগে কমেণ্ট কৰিব শিকাই দিম ফোনবাৰ ভিডিঅ'ত মই ঠিক আছে ছ' ইয়াত যোনটো ইয়াত প্ৰাইজেটছ দেখুৱালে তাৰপিছত এই কেণ্ডেল যোনপাত দেখুৱালে এইখিনি আমাৰ কাৰণে এনাফ কনফাৰ্মেশ্যন আমি তলৰফালে ট্ৰেইন টেনআ হৈ গ'ল ঠিক আছে তাৰ ফিফটি পাৰ্চেণ্টৰ তলত ক্ল'জিং দিলে ছিক্সটি পাৰ্চেণ্টত ব্ৰেক পৰিব নোৱাৰিলে ঠিক আছে মই ক'ত খুব খুজিছিলোঁ মই এপ্ৰক্সিমেট ফৰ্টি পাৰ্চেণ্টমানলৈকে যাব বুলি কৈছিলোঁ ঠিক আছে অ'কে তাৰপিছত ইয়াৰ পৰা যোনটো ৰিজেকশ্যন লৈছে ছিক্সটি পাৰ্চেণ্টৰ পৰা তাৰপিছত নেক্সট কেণ্ডেল পাতে এই গোটেইখিনি ল' খাই পেলালে ঠিক আছে সো ওয়াজ এনাফ কনফার্মেশন যে আমি ইয়াত তলফালে ট্রেড পেন আপ করবো আর তলফালে ট্রেড পেন আপ করে আমার টার্গেট প্রথম টার্গেট এই দিস ইজ ফার্স্ট টার্গেট কিন্তু প্রথম পরে আমার কি ইন্ডিকেশন দেখা নেই ফুল বডি ফুল বডি ক্লোজিং ইয়াত কোনো উইক সুইপর সিস্টেম নাই অর্থ কি মানে ইয়াত বায়ার পালে ফুল সেলার কন্ট্রোলেবল কেন্দ্র হয় সো আমার এই ইন্ডিকেট করেছে মানে টোর নেক্সট লেভেল থেকে সুপার হ চ' ইয়াত ৱেইট কৰিছোঁ ডাইৰেক্ট এই লেভেলটোক টাচ কৰি দিয়াত টাচ কৰি দিওঁ এই যোনটো ৰিজেকশ্যন দেখুৱালে হৈ গ'ল ডাইৰেক্ট একজিক্ট কৰিছোঁ বিকজ ইয়াত ধুনীয়া ম'মেণ্টত নিচিনা এন আফ এন আফ ম'মেণ্ট তাৰপিছত আপুনি যদি অবজাৰ্ভ কৰে এই এই কেণ্ডেলবিলাক দীঘল লাঠি কৰো বডী দীঘল লাঠি কৰো বডি বনাবলৈ আৰম্ভ কৰিলে আৰু এটা ৰেঞ্জৰ ভিতৰত থাকি গ'ল আৰু টেট ন দৰকাৰ নাই ন অলৰেডি এম আফ পইণ্টছ দি দিলে আৰু কি দৰকাৰ ঠিক আছে তাৰ উপৰি আপোনালোকক এইখিনি বস্তু অলপ ক্লিয়াৰ কৰি দিওঁ এতিয়া এই বাকচ কোনটো এই ডাঙৰ বাকচটো কাটি দিওঁ ডাঙৰ যোনটো বাকচ আঁকিছোঁ সেইটো কাটি দিওঁ এইটো কাটি দিওঁ অলপ ক্লিয়াৰলি এটা মেটছ বুজাম ঠিক আছে ক্লিয়াৰলি এটা মেথছ বুজাম কিয় হয় বা কিয় এনেকৈ কেলকুলেট কৰিব পাৰোঁ অ'কে এইটোক চিলেক্ট কৰোঁ এতিয়া এতিয়া এইটো চিলেক্ট নকৰোঁ ৰ'ব আপোনালোকৰ আগতে বুজাই লওঁ অলপ জুম কৰি লওঁ এতিয়া বস্তুটো কি হয় মাৰ্কেটে সদায় এটা ষ্ট্ৰাকচাৰ বা মাৰ্কেটে এটা মেথছ মেইনটেইন কৰে মেথেমেটিকেলি মাৰ্কেটে এটা বস্তু মেইনটেইন কৰে আপুনি অবজাৰ্ভ কৰিব চাব মই আপোনাক কৈছোঁ মাৰ্কেটে এইটো ব্ৰেক কৰি যিমান গ'ল ন ইমানটো যিমানটো হয় ন ম'মেণ্টাম একজেক্টলি ছেইম ম'মেণ্টাম ইয়াত গৈছে একজেক্টলি ৰেড গ্ৰীণ কমন পইণ্ট আপুনি ইয়াত চাব ৰেড গ্ৰীণ আমাৰ কমন পইণ্ট কোনটো পঢ়িব এপ্ৰক্সিমেট ইয়াৰ পৰা ইয়ালৈ যিমানটো ডিচটেঞ্চ হ'ব ছেইম ডিচটেঞ্চ ইয়াৰ পৰা ইয়ালৈ হ'ব ছেইম ডিষ্টেঞ্চ কে পইণ্ট ওৱান চাব যদি মই মিছা হয় চাব কৈছোঁ একজেক্টলি হেৰিব নেক্সট আৰু এটা কৈছো মাৰ্কেটে কি কৰে এটা ছুইং ষ্ট্ৰাকচাৰ সদায় মেইনটেইন কৰে মাৰ্কেটে ইয়াৰ পৰা ইয়ালৈ যোনটো ডিচটেঞ্চ ট্ৰেভেল কৰিছে ছেইম ডিষ্টেঞ্চ মাৰ্কেটে ওপৰলৈ ট্ৰেভেল কৰিব আৰু একৰ্ডিং টু দেট মাৰ্কেট ইয়ালৈকে যাব লাগিছিলে বাট মাৰ্কেটে আধাপ কিয় উভতিলে ইয়াতো ইনডেপথ কনচেপ্ট এটা আছে মাৰ্কেট যদি ওপৰলৈ যাবলগীয়াই আছিলে মাৰ্কেট যদি ওপৰলৈ যাবলগীয়াই আছিলে তেতিয়াহ'লে মাৰ্কেটে অলৰেডি ফাৰ্ষ্ট কেণ্ডেলটো এইডোখৰ ফুলফিলমেণ্ট কৈ থৈ গ'ল ফুলফিলমেণ্ট কৈ থৈ গ'ল তেতিয়াহ'লে এই এক্সট্ৰা তেল খৰচকৈ এইডোখৰ কেলৈ আহিছিলে ৰিভাৰ্চেল লৈ দেখুৱাবলৈ চ' এক্সট্ৰা যোনটো এইডোখৰ ম'মেণ্টাম থাকিলে সেই মমেণ্টামডোখৰত এইডোখৰ ডিছকাউণ্ট হৈ যায় এতিয়া বৰ্ডে ৰিভাৰ্চেল লেভেল উলিয়াব নোৱাৰে এইবিলাক ইনডেট চিক্ৰেট হয় ঠিক আছে এইখিনি বিষয় ইন ডিটেইল আমি পঢ়াওঁ অলৰেডি বহুত ঠিক আছে মেথছৰ ওপৰতো তোমাক দেখুৱাই দিওঁ চাওক কেনেকৈ কি বনিছে স্কেলপাৰ উলিয়াই লওক স্কেলপাৰ লৈ দেখুৱাই দিওঁ স্কেলপাৰ এতিয়া এই লেভেলটোৰ পৰা এই লেভেলটোলৈকে মাৰিম এই লেভেলটোৰ পৰা চাব দেই একজেক্টলি এই লেভেলটোৰ কেণ্ডেল শেষলৈকে মাৰিম এপ্ৰক্সিমেট ফৰ্টি নাইন ফিফটি ওলাইছে কে সি একজেক্টলি ফিফটি ফৰ্টি নাইন পইণ্টৰ ম'মেণ্টাম আৰু এটা দিম এতিয়া এইটো কাটি দিওঁ যোনডোখৰত মই এণ্ট্ৰি পেলাইছোঁ তাৰ পৰা ফৰ্টি নাইন ফিফটি ম'মেণ্টাম এটা দিব ৰেড গ্ৰীণ কমন পইণ্টলৈকে আৰু ওপৰত ৰেড গ্ৰীণ কমন পইণ্ট অ পইণ্টলৈ অঁ য়েছ ৰেড গ্ৰীণ কমন পইণ্ট ৰেড গ্ৰীণ কমন পইণ্ট ৰিভাৰ্চেল লেভেল বুজি পাইছে ফৰ্টি নাইন ফিফটি এক দুই পইণ্টৰ এৰ থাকে এইটো আমাৰ নিজৰ মোভমেণ্ট এৰ সেয়া আৰু এটা বস্তু কৈছোঁ এই যোনটো ম'মেণ্ট আমি এইডোখৰৰ পৰা ৰেড গ্ৰীণ যোনটো এডোখৰ পৰা এডোখৰ যোনটো ৰিভাৰ্চেল ল'বলৈ চেষ্টা কৰিছে কমন পইণ্টৰ পৰা ইয়াত আপুনি চাব এইড ৰেড গ্ৰীণ কমন পইণ্ট এইডোখৰ পৰা এইডোখৰৰ পৰা চাব একজেক্টলি সেই বস্তুটোৱে মেইনটেইন কৰিব এইডোখৰ পৰা ইয়ালৈকে য'ত আমি এণ্ট্ৰি ল'মে এপ্ৰক্সিমেটলি ছিক্সটি টু ছিক্সটি থ্ৰী পইণ্টৰ আছে এতিয়া মাৰ্কেটে একজেক্টলি ছিক্সটি থ্ৰীয়ে যাদৰলৈকে চাওক ইয়াত চাবলো ছিক্সটি থ্ৰী ছিক্সটি থ্ৰী অঁ হেল্ল' ছিক্সটি থ্ৰী তলৰ কমাই দে অঁ ছিক্সটি থ্ৰী অ'কে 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 ঠিক আছে ইয়াত ইয়াত আমি লেভেল এপাত আমি ইয়াত আমি লেভেল এপাত আম ছিক্সটি থ্ৰী অঁ ছিক্সটি থ্ৰী ছিক্সটি থ্ৰী এম মনত থাকিব তিয়ালৈকে এভেইলে কেৱল দৰকাৰ নাই ছিক্সটি থ্ৰী মন থাকিব এতিয়া আমি এইড এফৰ চাওঁ এই ডৰ ডিছকাউণ্ট হৈ যাব এই পাৰ্চেণ্টটো এইড এফৰ এইট অফৰ কমন পইণ্ট ফিফটি পাৰ্চেণ্টৰ তলত মানে অফাৰ আহিছিলে তললৈ ইমান নহয় ইমান নহয় ৰেট ইন কমন পইণ্ট এপ্ৰক্সিমেটলি তেৰ চৈধ্য পইণ্টৰ এপ্ৰক্সিমেটলি তেৰ চৈধ্য পইণ্টৰ হয় মানে পঞ্চাছ গ'ল বাকী তেৰ চৈধ্য পইণ্ট যোনটো ডিছকাউণ্ট দিলে সেইটো ইয়াৰ ওপৰত ডিপেণ্ড কৰিলে ইয়াত আপুনি চাব আমাৰ এই লেভেলটোৰ পৰা তেৰ চৈধ্য পইণ্ট ডিচকাউণ্টত থাকিব সেই লেভেলটো তেৰ চৈধ্য পইণ্টৰ ডিচকাউণ্টত থাকিব আপোনালোকে মিলাই চাব আৰু তেৰ পইণ্ট থাৰ্টি এইট ইয়েছ এপ্ৰক্সিমেটলি এইটো ৰেঞ্জত থাকিব ঠিক আছে একজেক্টলি জাষ্ট মৰা মৰা নাইতো আমাৰ বেলেগ বহি আছে এডিটৰ চাই তেখেতে মাৰি আছে আৰু ইয়াত অলপ ৰেংগুমেণ্ড আৰু এক টুই পইণ্ট কিঙ ঠিক আছে চ' দিছ ইজ কল্ড মেন্ছ দিছ ইজ কল্ড মাৰ্কেট ষ্ট্ৰাকচাৰ এডভান্স লেভেলৰ ট্ৰেডিং য'ত আপুনি একজেক্টলি পইণ্ট টু পইণ্ট গম পাব মাৰ্কেট ক'ত যায় ফেক হ'ব ক'ত গৈ ৰখিব ক'ৰ পৰা ওলাব মাৰিম মই ইয়াতেও আৰু এডভান্স লেভেলত মই নিজৰ ক'ৰ্চ ডেভেলপ কৰিবলৈ চেষ্টা কৰি আছোঁ মোৰ ক'ৰ্চৰ কথা বহুতে কয় মোক ক'ৰ্চ বিকিবলৈ হেন টেন এইবিলাক এনেই শিকালোঁ কাৰ পেইড ক'ৰ্চত এইবিলাক কৰ্চটো মোৰ মাই দেখা ইউটিউবত চিৰিকিয়াই দিছোঁ যোনে দিনে শিকিব আছে নহয় সি ক'ৰ্চ লৈয়ো শিকিব যোনে শিকিব আছে সি ইউটিউব চাইও শিকিব যোনটো এনালিচিছ ডেইলি দিওঁ কোনজন মানুহে দিছে আজিলৈকে অসমততো বহুতে কৰ্চ দিয়ে কোনে দিছে কমিউনিটি ফিনলেপ কমিউনিটি ট্ৰেডিং কমিউনিটিৰ কাৰণে আজিৰ দ'ত ফিন লেভেল যোনখিনি কৰি আছে কোনেও নাই কৰা এয়া কি কৰিছোঁ ইয়াৰ নেক্সট লেভেলত কাম কৰে এইটো লেভেল যোনটো লেভেল কোনো কল্পনাও পৰা নাই ঠিক আছে যোনদিনাখন মই দেলহিত চাৰে সাতশ ৱৰ্ল্ড ৱাইড ট্ৰেডাৰ্চৰ ভিতৰত আছিলোঁ আৰু নৰ্থ ইষ্টৰ এজনো নাছিলে সেইদিনাখন মই ধৰি থৈছিলোঁ মই অসমৰ মানুহক শিকামেই যাৰ এডভাষ্ট হিচাপে বহুত কিবা কিবি শিকিবলৈ মন যায় ক'ৰ্চত আহক নহ'লে ইউটিউবত শিকক যি পাৰে পইচা নাই বুজি পাইছোঁ দিছ ইজ বুজাব নোৱাৰোঁ এইখিনি এই উল্টা উল্টা কমেণ্ট কৰিব মানে ডিমাগটো বেয়া হৈ যায় ভিডিঅ' কেতিয়াবা নবনাও নবনাও লাগি যায় কানি নাম পাহৰি পৰোঁ নাম মেনচন নকৰোঁ প্ৰিমিয়াম বিক্ৰে হোৱা কথাটো কোনে ক'ব লগাই দিম মই এইডোখৰত লগাই দিম স্ক্ৰীণ ৰেকৰ্ডিং এডোখৰ পাৰিলে লগাই দিম প্ৰিমিয়াম বি কে হোৱা কথাটো আৰু এনালিচিছটো শিক না হেন নাই টেন নাই উজৰা পট্টি এৰি দাইন আৰু যি পঢ়াব আহিছোঁ সেইটো শিক পাব মন নাই যাবই পিছে কিছুমান মানুহক মোৰ ভালো লাগে চেলেৰি নিদিয়াকৈ বহুত ধুনীয়া কাম কৰি থাকে নিগেটিভ কমেণ্ট এটা কমেণ্ট দহ বাৰ কৰে ৰিপিট কৰে কপি পেষ্ট কৰে চেলেৰি দিয়া নাই উইদাউট পেইড কাম কৰি আছে ভেৰি গুড থেংক ইউ ছ' মাচ ঠিক আছে সেইবিলাক বাদ দিয়ক এইবিলাক ইগন'ৰ কৰক আজি দুটাত একদম মতলব নাইকিয়া হৈ গ'ল এইবিলাক মানুহৰ লগত কিন্তু ইয়াৰ যোনখিনি মানুহে ইমানখিনি চাপৰ্ট কৰে ডেইলি ভিডিঅ' চাই ডেইলি ইমানখিনি সহায় কৰে তেখেতলোকৰ কাৰণে এটি ভিডিঅ' বনাইছোঁ মোৰ ষ্টুডেণ্টখিনিৰ কাৰণে বনাইছোঁ মানে মোক বিশ্বাস কৰি আহিছে এন দিছ ইজ আৰ ৰিয়েৰ ইটি ক্লিয়াৰ লগ পাম নতুন ভিডিঅ'ত ঠিক আছে ভালকৈ ধুম এদিন ধুবলৈ আহি এই মানুহখিনিক এতিয়া যাওঁ ছুপাৰ লেভেলৰ কাৰণে ক্লিয়াৰ এইখিনি আমি একজিট কৰি দিওঁ ছুপাৰ লেভেল এতিয়া আমি আপোনালোকক দেখুৱাওঁ কাইলৈ কোনডোখৰত আমি ট্ৰেইন ল'ব লাগিব আৰু কোনডোখৰ সেই বাচি থাকিব নেকি কাইলৈ ধৰণে এইখিনি ইম্পৰ্টেণ্ট চুপৰ লেভেল কাইলৈ ক'তোখন ট্ৰেড কৰিব নালাগে সেইখিনি কৈ দিওঁ আৰু কাইলৈ ক'তডোখৰত ট্ৰেড কৰিবলৈ অপৰচুনিটি পাম সেই বস্তুখিনিও শ্বেয়াৰ কৰি দিওঁ ঠিক কাইলৈ বহুত ইম্পৰ্টেণ্ট লেভেল ইয়াত আপুনি অপৰচুনিটি এটা বিচাৰিব পাৰে যদিহে পুলিচ পেটাৰ্ণ বনে তেতিয়া ওপৰলৈ ট্ৰেড পেন এটা ল'ব পাৰে ঠিক আছে নাইবা আমি কোনডোখৰ এভইড কৰিম ট্ৰেডিং কৰা আমি এইডোখৰত এভইড কৰিম একদম চপৰ বেগ হৈডোখৰ পাৰ্ক ছাইড ৰেচ হৈ যাব পাৰে কেয়াৰ আৰু এটা পাৰ্ক আমি এভইড কৰিম এইডোখৰত আমি এভইড কৰিম ইয়াত আমি ট্ৰেইন নপৰোঁ কোনডোখৰ ভাল ট্ৰেক কৰিবলৈ পাম ইয়াত অপৰচুনিটি পাম এডোখৰত পাম এডোখৰত পাম তাৰপিছত এইডোখৰটো পাম ইয়াতো পাম এইডোখৰটো ফাটি গ'ল আৰু মজাত অপৰচুনিটি পাম ডিপেণ্ড কৰি আমি ইয়াত ট্ৰেইনত পঢ়িম বইলিছ নেম বিয়েজ কেয়াৰ চ' এইখিনিয়ে হৈছে আমাৰ ইম্পৰ্টেণ্ট লেভেলছ তাৰপিছত ইয়াত চাওক এইখিনি এইখিনি ইম্পৰ্টেণ্ট লেভেলছ ইয়াত কিনো সদায় পঢ়িবই দিম নিজে আপোনালোকে ইয়াত দেখিছেই ধুনীয়াকৈ একৰ্ডিংলি কাম কৰিব বাট অলৱেজ ৱাট আই চেইন ডাইলগটো ৰিপিট কৰি দিছোঁ আই নট দেউৰ ফাইনেন্সিয়েল এডভাইজাৰ বিফৰ টেকিং এনি ট্ৰেড কনচাৰ্ণ ডিঅৰ ফাইনেন্সিয়েল এডভাইজাৰ অনলি ফৰ এডুকেচনেল পাৰপজ এইখিনি লেভেলছ আপোনালোকৰ শ্বেয়াৰ কৰিছোঁ নিজৰ বিবেক বুদ্ধিৰ মতে প্ৰাইজেক্টক ব্যৱহাৰ কৰি ছুপাৰ লেভেলৰ সহায়ত আপোনালোকে টকা উপাৰ্জন কৰিব পাৰে বাকী আজিৰ ভিতৰত ইমানটোৱে আছিলে লগ পাম এটা নতুন ভিডিঅ'ত টিল ডেট কীপ ট্ৰেডি